Powered by CHH Gel. Protein to dhalayer pran. অবশেষত ৰায়বৰেলীৰ ৰালহুলাৰ মনোনয়ন দাখিল আমেথিৰ মাতৃ সোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বৰেলীত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে সাজু কংগ্ৰেছৰ যুৱৰাজ গান্ধী পৰিয়ালৰ আন এক দুৰ্গ আমেথিত কিশোৰী লাল শৰ্মা কংগ্ৰেছৰ প্ৰাৰ্থিত্ব আমেথিৰ ৰায়বৰেলীলৈ যোৱা ৰাহুল গান্ধীৰ তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ইটোৰ পিছত সিটো সমষ্টি এৰিছে গান্ধী পৰিয়ালে দৰমত ভাগমত বুলি ৰাহুলক উপলুঙা প্ৰধানমন্ত্ৰীৰ আমেথিৰ পৰা ৰাহুলে পলায়ন কৰিছে বুলি আন এক কটাক্ষ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ অভিযান অব্যাহত কোকৰাঝাৰ আৰু বৰপেটা সমষ্টিৰ মুখ্যমন্ত্ৰীৰ চাৰিখন প্ৰচাৰ সভা কোকৰাঝাৰৰ চালাকাটিৰ জাৰেগাঁৱত মুখ্যমন্ত্ৰীৰ জনসভা সন্ধিয়া কোকৰাঝাৰ চহৰত মুখ্যমন্ত্ৰীৰ বিশাল ৰোড শ্ব ৰাজ্যৰ তিনিটা পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিমখন যুঁজৰ তুংগত উঠিছে প্ৰচাৰ অভিযান চাৰি সমষ্টিতে উবুৰি খাই পৰিছে শাসক বিৰোধীৰ ৰথী মহাৰথী ইটোৰ পিছত সিটো প্ৰতিশ্ৰুতিৰে প্ৰচাৰ অভিযান 7 মে'ত সামৰণি পৰিব ৰাজ্যৰ ভোটগ্ৰহণ পৰ্ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইখনৰ পিছত সিখনকৈ ৰাজ্যৰ অক্লান্ত প্ৰচাৰকৰ ৰূপত স্বয়ং প্ৰধানমন্ত্ৰী দেশত কৈ কোনো ডাঙৰ নহয় বুলি কংগ্ৰেছকে ধৰি বিৰোধী তীব্ৰ সমালোচনাৰ প্ৰধানমন্ত্ৰীৰ দেশবাসীৰ সমৰ্থনত বিজেপিয়ে পুনৰ চৰকাৰ গঠন কৰিব বুলি দাবী প্ৰধানমন্ত্ৰী কোকৰাঝাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ নৱগঠিত বাওখুংৰী বিধানসভা সমষ্টিত UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ বিটিচিত সংখ্যালঘুসকলক সুৰক্ষিত বুলি নিৰ্বাচনী প্ৰচাৰ প্ৰমোদ বড়ো বাক্সাৰ স্বৰ্ণাগাঁৱত কোকৰাঝাৰ BPFৰ প্ৰাৰ্থী খাম্ফা বৰগয়াৰীৰ নিৰ্বাচনী প্ৰচাৰ জাতি ধৰ্ম আৰু বিভাজনৰ ৰাজনীতিৰ বিৰুদ্ধে সৰব খাম্ফা বৰগয়াৰী বিগত 4 বছৰে বিটিচিত কোনো কাম হোৱা নাই বুলি সমালোচনা BPF প্ৰাৰ্থীগৰাকীৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী যুঁজত গুৱাহাটীৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ বিজেপিক তীব্ৰ কটাক্ষ কৰি ইখনৰ পিছত সিখনকৈ নিৰ্বাচনী সভা মীৰা বৰঠাকুৰৰ কংগ্ৰেছৰ শক্তিশালী স্থিতিৰ বাবে গুৱাহাটীলৈ ঘনে ঘনে গৃহমন্ত্ৰী অমিত শ্বাহ আহিব লগা হৈছে বুলি মন্তব্য কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ বৰপেটা আৰু ধুবুৰী সমষ্টিৰ দুই কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু দীপ বায়নৰ হৈ নিৰ্বাচনী প্ৰচাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ফণীভূষণ চৌধুৰীক সুবিধাবাদী আখ্যা মহানগৰীৰ দক্ষিণগাঁৱত বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ মন্ত্ৰী ডঃ অনুজ পেগু তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ পূৰ্বে মহানগৰীৰ অস্ত্ৰ শস্ত্ৰসহ এজনক গ্ৰেপ্তাৰ নুনমাটিৰ যুৱনগৰৰ ভাড়াঘৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নগা যুৱকজনক লোক নিৰ্মাণ বিভাগত চাকৰি কৰা বুলি নিজকে পৰিচয় দিছিল যুৱকজনে উগ্ৰপন্থী সংগঠনৰে জন ওৰফে ৰাজেশ ৰায় জড়িত থকাৰ সন্দেহ নমস্কাৰ নিৰ্বাচন এক্সপ্ৰেছ ষ্টুডিঅ'ত প্ৰস্মিতা অৱশেষত ৰাহুল গান্ধীয়ে ৰায়বৰেলী দাখিল কৰিলে নিজৰ মনোনয়ন পত্ৰ বহু কংগ্ৰেছ নেতাৰ লগতে ৰাহুল গান্ধীৰ মনোনয়ন দাখিল পৰ্বত সংগ দিলে ভগ্নী প্ৰিয়ংকা গান্ধীয়ে একে সময়তে আমেথি সমষ্টিৰ পৰা কংগ্ৰেছ প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰিছে কংগ্ৰেছ প্ৰাৰ্থী কিশোৰী লাল শৰ্মাই 20 মে'ত নিৰ্বাচন হ'বলগীয়া সমষ্টি দুটাত আজি মনোনয়ন দাখিলৰ অন্তিম দিনা পুৱাহে কংগ্ৰেছে ঘোষণা কৰিছে সমষ্টি দুটাৰ প্ৰাৰ্থীৰ নাম ৰায়বৰেলীৰ ৰাহুল গান্ধীক প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে আমেথিৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছে কিশোৰী লাল শৰ্মাক 2019 চন পৰ্যন্ত আমেথিত প্ৰতিনিধিত্ব কৰা ৰাহুল গান্ধীৰ ঘনিষ্ঠ কংগ্ৰেছ নেতা কিশোৰী লাল শৰ্মা গান্ধী পৰিয়ালৰ দুৰ্গ স্বৰূপ উত্তৰ প্ৰদেশৰ আমেথি আৰু ৰায়বৰেলীক সমগ্ৰ দেশবাসীৰে দৃষ্টি নিবদ্ধ হৈ আছে আমেথি সমষ্টিৰ পৰা যোৱাবাৰৰ প্ৰতিনিধি তথা কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে ইতিমধ্যে মনোনয়ন দাখিল কৰিছে আমেথিৰ পৰা এইবাৰো ৰাহুল গান্ধীৰ নাম উচ্চাৰিত হৈ আছিল যদিও শেষ পৰ্যন্ত আমেথিৰ বিপৰীতে 2004 চনৰ পৰা 2019লৈ মাতৃ ছোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বৰেলীত ৰাহুল গান্ধীক প্ৰাৰ্থিত্ব দিয়ে কংগ্ৰেছে আনহাতে এইবাৰ কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি চৰ্চা হৈছিল যদিও প্ৰিয়ংকাক প্ৰাৰ্থিত্ব দিয়া নহ'ল ৰায়বৰেলী সমষ্টিত বিজেপিয়েও প্ৰাৰ্থীৰ নাম ঘোষণাৰ বাবে লৈছিল বহু সময় কংগ্ৰেছ প্ৰাৰ্থী ঘোষণালৈ বাট চাইছিল যদিও 2 মে' পৰ্যন্ত প্ৰাৰ্থীৰ নাম ঘোষণা নকৰাত বিজেপিয়ে বৃহস্পতিবাৰে প্ৰাৰ্থীৰ নাম ঘোষণা কৰে দিনেশ প্ৰতাপ সিং ৰায়বৰেলীৰ বিজেপিৰ প্ৰাৰ্থী লক্ষণীয়ভাৱে দিনেশ প্ৰতাপ সিঙে 2018 চনত কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিছিল দিনেশ প্ৰতাপ সিঙে 2019ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি ছোনিয়া গান্ধীৰ হাতত হৈছিল পৰাস্ত বৰ্তমান দিনেশ প্ৰতাপ সিং উত্তৰ প্ৰদেশ চৰকাৰৰ এগৰাকী প্ৰভাৱশালী মন্ত্ৰী
Raibreli aru Amethi ta juz kene thonor akorkhoniyo hobo ki ami dekhuaisu jot ebar jothesto akorkhoniyo hobo e juz Raibreli Amethi juz Gandhi porial durgo Amethi etia Spiti Irani rakholot Congress or durgo kheto Amethi Raibreli 20 মে'ত আমেথি রায়বেৰেলীত হ'ব নিৰ্বাচন কিন্তু কংগ্ৰেছে আজি পুৱাৰ ভাগতে আমেথি রায়বেৰেলীৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে কংগ্ৰেছৰ দুৰ্গ কিন্তু ইতিমধ্যে কংগ্ৰেছে নাম ঘোষণা কৰিছে কিশোৰীলাল শর্মাৰ আমেথি আৰু রায়বেৰেলীৰ পৰা ৰাহুল গান্ধীয়ে কৰিব প্ৰতিনিধিত্ব আমেথি রায়বেৰেলী ৰক্ষা কৰিব পাৰিবনে কংগ্ৰেছে কিয়া এক ডাঙৰ প্ৰশ্ন যিহেতু দুইটা সমষ্টিতেই কংগ্ৰেছৰ দুৰ্গ আছিল আৰু আজি Congress Party Kishorilal Sharmar Mononoyon Patra Dakhil Korise Jatra Kora Somoyot Somostit Mononoyon Dakhil Aji Antim Tu Din Asil Aru Sei Antim Tu Dinote Aji Amethi Raibreli Duta Somostire Party Nam Congresse Ghoshona Kore Raibreli Rahul Gandhi Dakhil Korise Mononoyon Patra Bohu Congress Netar Logote Rahul Gandhi Mononoyon Dakhil Porbor Aji Bhogni Priyanka Gandhi Teo Khongo Diye कि हम सबके नेता आदरणीय राहुल जी निश्चित तौर से उत्तर प्रदेश से चुनाव लड़ें और अमेठी रायबरेली दोनों ही परिवार है दोनों ही रिश्ते हैं आप देखेंगे रायबरेली से राहुल जी हैं और अमेठी से किशोरी लाल जी जो निश्चित तौर से लगातार जनता की सेवा करने वाले जनता के बीच में रहने वाले और पार्टी के कार्यकर्ताओं को पार्टी के एक मतलब उस अमेठी और रायबरेली के गाँव को भी जानने वाले लोग वहाँ पर सामने हैं मैं सबसे धन्यवाद देना चाहूँगा अपने राष्ट्रीय अध्यक्ष जी को पूरे सीसी की जो हमारी कमेटी है जिन्होंने राहुल जी को ले आकर रायबरेली से चुनाव लड़ना उनका हुआ और रायबरेली एक परंपरागत सीट जहाँ पर विकास हमेशा रहा हमेशा विकास का कार्य हुआ अमेठी के अंदर भी वही हाल है मैं समझता हूं कि दोनों ही जगह से बहुत ही पारिवारिक रिश्ता है गांधी परिवार का कांग्रेस का इसलिए आप देखिए सबसे विश्वस्त और अपने एकदम नज़दीकी किशोरीलाल जी को चुनाव अमेठी से लड़ाया गया मैं आदरणीय आप नेता राहुल जी को जीत की अग्रिम शुभकामनाएं देता हूं और निश्चित तौर से उनके लड़ने से पूरे देश का माहौल पूरे देश के अंदर एक माहौल पूरी तरीके से जो पहले ही बदला था और मजबूती से खड़ा हो गया Amethi pra pola Rahul Gandhi Amethi Rahul Gandhi nirbachan ekhela siddhanto grohonor pisote tibro kotakho kendriya mantri Smriti Irani bigoto nirbachanot Amethi Rahulak porasto kori sangbad hirkholo ahisil obhinoy pra rajniti loi oha Smriti Irani mehmano ka swagat hai hum log atithiyon ke swagat mein koi kasar chhodenge nahi itna hi keh dun ki Amethi se Gandhi parivar ka na ladna इस बात का संकेत है कि कांग्रेस पार्टी चुनाव में एक वोट पड़ने से पहले ही अमेठी से अपना हार स्वीकार कर चुकी है क्योंकि अगर उन्हें लगता कि यहाँ जीत की कोई भी गुंजाइश है तो वो यहाँ से लड़ते अपने प्रॉक्सी और पश्चिम बंगाल निर्वाचनी सभा राहुल गांधी कटाक्ष प्रधानमंत्री मोदी अमेठी पर गई बार रायबरेली प्रतिनिधित्व कर प्रतिद्वंदिता करक लय कांग्रेस नेता गराकी कटाक्ष कर प्रधानमंत्री मोदी कले दरमत दरोमत भागोमत मीडिया के कई साथी एक्सपर्ट के साथ अब भी ये अनुमान लगा रहे हैं कि चुनाव कौन जीतेगा अब ना किसी ओपिनियन पोल की जरूरत है ना किसी एग्जिट पोल की जरूरत है मैं उन्हें कब से बता रहा हूं देश बता रहा है कि भाई रिजल्ट क्लियर है मैंने तो पहले ही कहा था कि इनकी बड़ी ने मैंने पार्लियामेंट में कहा था तब तो चुनाव को दो महीने की तीन महीने की देर थी मैंने कहा था इनकी सबसे बड़ी नेता चुनाव लड़ने की हिम्मत नहीं करेगी वो डर के मारे भाग जाएगी और वो भाग करके राजस्थान गई और राजस्थान से राज्यसभा में आई और हुआ भी यही मैंने पहले ही बता दिया था
कि शाहजादे वायनाड में हारने वाले हैं और हार के डर से जैसे ही वायनाड में मतदान समाप्त होगा वो दूसरी सीट खोजने लग जाएंगे और अब दूसरी सीट पर भी उनके सारे चेले चपाटे कह रहे थे अमेठी आएंगे अमेठी आएंगे, लेकिन अमेठी से भी इतना डर गए इतने डर गए वहां से भागकर अब रायबरेली में खोज रहे हैं रास्ता। ये लोग घूम घूम कर सबको कहते हैं डरो मत। मैं भी आज उन्हें कहता हूं और बड़े जी भर के कहता हूं, अरे डरो मत भागो मत। एटो माइथन स्टील न होय ओ सर सुपुरिया सकले लगाइसे स्ट्रॉंग माने माइथन स्टील करेक्ट। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ অভিযান আজি কোকৰাঝাৰ আৰু বৰপেটা সমষ্টিৰ চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভা বজালি আৰু পাকা বেতবাৰীত মিত্ৰজোঁটৰ প্ৰাৰ্থী ভনীভূষণ চৌধুৰী হৈ মুখ্যমন্ত্ৰী জনসভা বিয়লি কোকৰাঝাৰৰ চালাকাটিৰ জাৰে গাঁৱত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ নিৰ্বাচনী প্ৰচাৰ সভা সন্ধিয়া কোকৰাঝাৰ চহৰত এক ৰোড শ্বত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত আজি অংশ মুখ্যমন্ত্ৰী পিছত যেতিয়া ইয়াতে বিজেপি নাথাকিব ট্ৰেক্টৰ নাথাকিব আকৌ টেং টেং আহি যাব তেতিয়া কি হ'ব সেইটো কথালৈ চিন্তা নাই। খালি ইলেকশ্যন আছে কাৰণে দহটা ইছ্যু উলিয়াই পেলাই বহি আছো। আৰে তিনি বছৰ মামা আছে বুলি দহ বছৰ মোদী আছে বুলি আমি ইয়াতে শান্তিত আছো হয়নে নহয়? আগতে কি আছিলে এই ভোট দিবি রে নহলে গুলিয়াই দিম হয়নে? আজি মানুহে কেনেকে ভোট খোঁজে নমস্কার করে ভোট দিব দেই হয়নে নহয়? গতিকে সকলকে মই কৈছো কোনো দালালৰ কথা নুখুদিব কোনো দালালৰ কথা নুখুদিব সব বিজেপিৰ লগত থাকিব ট্ৰেক্টৰৰ লগত থাকিব হব। দালালে আমাক শেষ কৰিব দালালে খতম কৰি দিব। এই দালালবিলাকৰ কাৰণে আজি ত্ৰিশ বছৰ ধৰি বড়োলেণ্ডৰ যুঁজ বাগৰ কাজিয়া পেচাল এই দালালবিলাকে আমাক শেষ কৰি দিলে আৰু সেইকাৰণে মোৰ আগত মই আজিও কৈছো যে বিজেপি আৰু ট্ৰেক্টৰ যদি একেলগে নাথাকে বড়োলেণ্ডত আকৌ বন্দুক আহিব আকৌ বোমা আহিব শান্তি নোহোৱা হ'ব। আৰু সেইকাৰণে মই সকলোকে কৈছো সকলোৱে চাম ৰখ তই বাচ্চা ৰখ সকলোৱে সেইকাৰণে ট্ৰেক্টৰৰ ছবিত ভোট দিব। দি ভোটাৰ মাটি যি কৰিব লাগে সব মামাই কৰিব বেলেগ কোনেও কৰিব নোৱাৰে। এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে স্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। Everyday spices 100% taste. Everyday spices best. Monot rakhibo bhal kori hog lagibo ayojon. Everyday masala tasty hobo bhojon. Everyday spices 100% taste.
Everyday spices best. Hugon Hurongaru, Huat Kati. Everyday Zivadi, Asol Juti. Everyday spices 100% taste. Text headlines Agborhaise Everyday Masala. মাহি এনে কঠিন এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ মহানগৰী বিজুলী ভৱনত ভয়ংকৰ অগ্নিকাণ্ড বিজুলী ভৱনৰ দ্বিতীয় মহলাত লাগিল জুই বৈদ্যুতিক বিজুতিৰ বাবে বিজুলী ভৱনৰ এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে অগ্নি নিৰ্বাপণৰ তিনিখনকৈ বাহনেৰে জুই নিৰ্বাপণৰ চেষ্টা কৰি থকা হৈছে অগ্নিকাণ্ডৰ বাবে বাহিৰলৈ উলিয়াই অনা হৈছে কৰ্মচাৰীসকলক পুনৰবাৰ জনাইছো এটা ভয়ংকৰ বিস্ফোৰণৰ খবৰ অগ্নিকাণ্ডৰ খবৰ আহি পৰিছে অগ্নি নিৰ্বাপকৰ তিনিখনকৈ বাহনেৰে জুই নিৰ্বাপণৰ চেষ্টা চলি আছে বৰ্তমান বিজুলী ভৱনত এক অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে বিজুলী ভৱনৰ পৰা ইয়াৰ দেখুৱাইছো মহানগৰী বিজুলী ভৱনত ভয়ংকৰ অগ্নিকাণ্ড বিজুলী ভৱনৰ দ্বিতীয় মহলাত লাগিল জুই বাহিৰত যথেষ্ট সংখ্যক লোক এয়া বিজুলী ভৱনৰ বাহিৰৰ দৃশ্য আমি দেখুৱাইছোঁ বৈদ্যুতিক বিজুতিৰ বাবে বিজুলী ভৱনত লাগিল জুই অগ্নি নিৰ্বাপকৰ তিনিখনকৈ বাহনেৰে জুই নিৰ্বাপণৰ চেষ্টা চলাই থকা হৈছে অগ্নিকাণ্ডৰ বাবে বাহিৰলৈ উলিয়াই অনা হৈছে কৰ্মচাৰীসকলক দ্বিতীয় মহলত অগ্নিকাণ্ডৰ সূত্ৰপাত হয় বৈদ্যুতিক বিজুতিৰ বাবেই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে বৰ্তমান কৰ্মচাৰীসকলক বাহিৰলৈ উলিয়াই অনা হৈছে আৰু তিনিখনকৈ অগ্নি নিৰ্বাপকৰ বাহনেৰে জুই নিৰ্বাপণৰ চেষ্টা অব্যাহত আছে বৰপেটাৰ পাকা বেতবাৰীত ফণীভূষণ চৌধুৰীৰ হৈ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ মঞ্চত নাচি বাগি প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই প্ৰচাৰ সভাত ভুৱনেশ্বৰ কলিতা বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ফণীধৰ তালুকদাৰ কমল কুমাৰ মেধিয়েও অংশগ্ৰহণ কৰে মুছলমান মহিলা আৰু যুৱ প্ৰজন্মৰ 25% ভোট বিজেপি মিত্ৰ জৰিয়তে লাভ কৰাৰ দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে বৰপেটাত ফণীভূষণ চৌধুৰী 3 লাখ ভোটৰ জয়ী লাভ কৰিব বুলিও দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে বৰপেটাত বিৰোধীৰ মাজতে লগা সংঘাতৰ বাবে ফণীভূষণ চৌধুৰী হাঁহি হাঁহি জিকিব বুলি দাবী কৰিলে হিমন্ত বিশ্ব শৰ্মাই বিৰোধীৰ সৈতে 3 গগৈ থকাৰ বিপৰীতে বিজেপি মিত্ৰজোঁটৰ পক্ষে 6 গগৈ আছে বুলি দাবী মুখ্যমন্ত্ৰীৰ 3 গুণীয়া প্ৰতিদ্বন্দ্বিতা হোৱা ধুবুৰীক লৈ কোনো মন্তব্য নকৰিলে মুখ্যমন্ত্ৰীয়ে অৱশ্যে বিগত 3টা দিনত ধুবুৰীত অগপৰ প্ৰাৰ্থী জাবিদ ইছলামৰ যথেষ্ট উত্থান হোৱা বুলি দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনত জিকিলে নতুনকৈ মাদ্ৰাছা স্থাপন কৰাৰ দাবী কৰা আজমলক চেলেঞ্জ কৰিলে মুখ্যমন্ত্ৰী শৰ্মাই আজমলৰ প্ৰতিশ্ৰুতি এই জনমত সম্ভৱ নহ'ব বুলি কৈ দিলে হিমন্ত বিশ্ব শৰ্মাই আমাৰ গাঁওবিলাকত ল'ৰা আৰু ছোৱালী দুইটাকে বাপেক মাকে পঢ়াব নোৱাৰে সেইকাৰণে ছোৱালীজনীক সোনকালে বিয়া দি দিয়া হয়নে আৰু লগত সময় আছে বাতৰি পৰা বিদায় লোৱাৰ নমস্কাৰ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. Text headlines. Agbor hai se everyday masala. Hugondh rong aru huat khati. Everyday diye ahar aur juti. Everyday spices 100% taste. Everyday spices best. Monot rakhibo bhal kori hog lagibo aru jon. Everyday masala tasty hobo bhojon. Everyday spices 100% taste. Everyday spices best. Hugondh rong aru huat khati. Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agborhaise everyday masala. মোৰ কি কোৱা হৈছিল